কি মই গাড়ী ল'ব নোৱাৰিম বুলি ভাবিছে নেকি? চব মিলি আছে, পইচা কেইটামান মিলা নাই। পইচা কেইটামান মিলা নাই? হেৰি, গাড়ী লোৱা নহয়, ঘূৰাহে ল'বগৈ। আপুনি কাকতীয়া ফোন কৰি আছে, আপোনাৰ ওপৰত ফায়াৰ হৈ আছে। কেলে? কিয়, কালি যিখন ফাটলামি কৰিলে পাহৰিলে নেকি? এই মানুহৰ মাজত ঘাত প্ৰতিঘাত থাকেই, ঘাত প্ৰতিঘাত থাকেই। বুইছা, এনেকৈ পিঠাটো ঘূৰাই ঘূৰাই এই জুইত দি দিব লাগে। ৰ'বা, মই কেইটামান পুৰি দিওঁ। আজিতো ইয়াত গোটেইখিনি মহাত্মা গান্ধীৰ বংশধৰ হৈ আছে। ক'ত থলো, কোন আনিলে? চাওঁ সিফালে। ককা নগলৈ গলো, সব মানুহ ভিতৰলৈ আহিল, বিছনা উঠনিয়ে ৰেডি কৰি থলো। বাহিৰত আছে নেকি? আমাৰ আকৌ আটাইতকৈ বেছি ককাৰহে বিহু বুলি হেঁপাহটো বেছি। বাহ, কি ফূৰ্তি! অ ককা, বাহিৰতনো কি কৰি আছা? অ ককা, কি চিন্তা কৰি আছা? নহয়, আজি হঠাৎ আইতালৈ মনত পৰিছে। বিহুটো আহিলে মানুহজনীয়ে যে কিমান কি কৰিছিল, ধান চাউল উলিয়াই পিঠা পনা জলপান আদি বনাইছিল। উৰুকাৰ গোটেই ৰাতিটো পিঠাই বনাইছিল। পিঠা বনোৱা শেষ কৰি পেলে আইতালে উৰিহা, গোটেই ঘৰটো গোবৰ পানীৰে মচে। মই এনেকৈ জুই জ্বলাই আইতালক মৰেল চাপৰ্ট দি থাকোঁ। আইতালে আৰু মাজে মাজে কয়, আপুনিনো এই ঠাণ্ডাত কিয় বহি থাকিব লাগে? মই বোলো, তুমি কাম কৰি থাকিবা আৰু মই আৰামছে শুই থাকিম, নে ভাল কেতিয়াও হ'ব নোৱাৰে, বুজিছা? তাৰপিছত আকৌ আইতাৰে চাহ গুড় এইবিলাক মাজে মাজে মোক খাব দিয়ে, আকৌ পিঠা আৰু লাড়ু টেষ্ট কৰিবলৈ দিয়ে, বুজিছা? মানুহজনীয়ে মোক অকলশৰীয়া কৰি এৰি থৈ গুচি গ'ল। এই জুইৰ ওচৰত বহাৰ কাৰণে আজি হঠাৎ আইতালৈ মনত পৰি গ'ল। ইমান দেৰি হ'ল, ইহঁতৰ দেখা দেখিয়ে নাই। আই হেমন্ত বোৱাৰী, এই সোনকালে মেজিটো ধৰাব লাগিব নহয়। আহোঁতে পলমেই হ'ল নহয়, ৰাতি বিশ্বনাথ পাওঁতে দুটামান বাজিল। মেজিত জুই দিব লাগিছিল নহয়, কাকতি উঠাই নাই নেকি? হেৰি কাকতি, এই আহক, হে দেৰি হৈছে, সোনকালে আহক। ঠাণ্ডাত যে কেনেকৈ গা দিছো নহয়। হেৰি, দেউতাই গোটেই ৰাতিটো এই বয়সতো বহি থাকিলে, গম পাইনে? আপোনাক আকৌ গাটো ধুবলৈ কওঁতে কত কথা, বলক এতিয়া। গামোচাখন কি কৰিলে? ভিতৰতে এৰিলোঁ নেকি? লৈ আহকগৈ, যাওক। এই নালাগে দিয়া। হেই, কি কৰিছে আপুনি? দেউতাই গালি দিব, যাওক লৈ আহক। মানে একো মানে বুজিয়ে নাপায় এওঁলোকে, মানে কৈছো নহয়। মই ধুলোৱে।
সোনকালে উঠ, নহলে মেজি জুই নোহোৱা হৈ যাব। ককাই কৈছে আজি যদি মেজি জুইত সেৱা কৰো ঢেৰ বেমাৰ নোহোৱা হৈ যাব, আৰু লগতে ঠাণ্ডাও নাইকিয়া হৈ যাব। ঠাণ্ডাত গা ধুলে বেমাৰ হবহে, বুজিছ? তই যা। কিনো কৰি থাক, কৰ দে ভাই, মই যাওঁ সেৱা কৰোগৈ। বৰ দিগদাৰ দে এইখন, মানে এই মেজিটো ৰাতিপুৱাই জ্বলাব লাগে বুলি কোনে উলিয়াইছিল? দুপৰীয়া মানত জ্বলাই দিলেও হয়, এতিয়াহে ঠাণ্ডা লাগিছে। বডিটো হক কৰিবৰ কাৰণে চাহ এবাতি মাৰি দিওঁ ৰ। বোৱাৰী, অ বোৱাৰী, চাহ এবাতি দিয়া, চেনি অলপ বেছি গৈ মাৰি দিবা, পিঠা চিঠা এইবিলাক উনি দিবা, পেটত গেছ হোৱা বাৰে, বয়স হৈছে নহয়। অ দেউতা ঈশ্বৰ ইয়াতে আছে, বিহু দিনা সেৱা এটা কৰি যাওঁ বুলি আহিলো, আশীৰ্বাদ কৰিব, বিয়াখন যেন বহাগতে পাতিব পাৰো। বিয়া? তোমাৰ এই বয়সত বিয়া? এ নাপায় নাপায়। এ মোৰ বিয়া নহয় নহয় দেউতা, ল'ৰাটোৰ বিয়াহে। আপুনি আশীৰ্বাদ কৰক, ভাল ছোৱালী এজনী পাওঁ যেন। আও কৃষ্ণ, অপৰাধ বিনাশন তজু নামে নাৰায়ণ, জানি নামে পখিলো শৰণ, কৃষ্ণ দেউতা ঈশ্বৰ কৃষ্ণ। মেখেলা চাদৰ এযোৰ পিন্ধিব নোৱাৰ নেকি? তই এতিয়া বুঢ়াৰী, গম পাৱ নে নাপাৱ? ঘৰতে আছো, সেইটো কাৰণেহে। সেৱা কৰ। আজি ৰাতি ঘৰলৈ যাম, কেইবাখনো বিয়া আছে, গাঁৱৰ বিহুটো নাখালে বিহু খোৱা যেনে নালাগে নহয়, আকৌ আহিম, এই ছোৱালী এজনী চাই ল'ৰাৰ বিয়া পাতিহে যাম। আহোঁ দেউতা। ভাল, বিহুটো ফিনিছ হ'ল যেতিয়া ময়ো গাঁৱৰ ফালে পলাব লাগিব। বোৱাৰী, এ কাঠ আলু ভাজিলে নে নাই? হে আলু পুৰিব লাগিছিল, মোৰ ঘৰৰ ভিতৰৰ জেওৰা জপনা চব তৈলং কৰি লৈ আহিছে, মোৰ ঘৰতে চুৰ কৰিব পাৰেনে? এই কেওটৰ ওপৰত সকলোৰে ষড়যন্ত্ৰ চলিছে, ঐ কাকতি ওলাই আহক, কালি মোৰ ঘৰৰ বাৰীত গোটেই তহিলং কৰি পেলালে, মোৰ বুকুতে কামুৰটো মাৰিব লাগে নে? আচ্ছা, আৰে কালি আপোনাৰ ঘৰত চুৰ কৰিলে, আপুনিয়ে বোলে কিৰিলি পাৰি সেইবিলাক জেওৰা তেওৰাবিলাক জ্বলাই আছিলে, জ্বলাওঁতে গম পোৱা নাছিলে সেই মাল আপোনাৰ বুলি? নহয়, মই তাহাঁতক বৰা ঘৰৰ পৰা চুৰ কৰিবলৈ কৈছিলোঁ, মই সেইকাৰণে বৰাৰ বুলি জ্বলাই আছিলোঁ। অৰি কেওঁ, বিহুৰ দিনা আপোনাক মোৰ গালি পাৰিব মন নাই, বুজিছে নাই, তথাপিও মই আপোনাক কওঁ, আপুনি আচলতে আপুনি থাৰ্ড ক্লাছ হয়। অৰি মই আপোনাক কিন্তু গালি পৰা নাই, সিহঁতক আপুনি ক'বহে লাগিছিল যে বিহুৰ পৰম্পৰা ৰক্ষা কৰিবলৈ গৈ মানুহক অশান্তি দিব নালাগে। এৰি আগৰ দিনৰ কথা বেলেগ আছিল, বস্তু উভৈনো দি আছিলে, দাম সস্তা আছিলে, এতিয়া এটা বাঁহৰ দাম কিমান জানে? 120 টকা, তাকো ইমান ডাল। এ হ'ব হ'ব, নীতি শিক্ষা দিব নালাগে মোক, মই চব গম পাই আহিছো, খবৰ লৈ লৈছো, আপোনাৰ ভাড়া ঘৰ থকা এই দীপক নে চিপক, সিয়ে মেইন, মই তাক নেৰিছো, মই আহোঁ। মই বিহুৰ দিনা বিহু নৃত্য নিদি বেলেগ নৃত্য দিছো, ঘৰত 12 বজাই দিছে, মই আহিছো। বেটা, যেনে কুকুৰ তেনে টাঙোন। হ'ব দিয়ক, ভাত হ'লেই, দেউতাৰ চাগে বৰ ভোক লাগিছে, আৰু সোনকালে ভাত খাওক, অলপ পিছৰ পৰা আকৌ দেউতাৰ ফৰমাইচ আৰম্ভ হ'বই নহয়, ইটোহে বনোৱা সিটোহে বনোৱা। পিঠা এখনকে দিয়া। আৰা, তুমি কিন্তু পিঠা তামাম বনাইছা দেই, কালি কেওঁতে মই খাই থাকোঁতে যেনেকেহে চাই আছিলো, ভোক লাগিবই, পিঠা পনা সোপা বনাই থাকোঁতে টেষ্ট কৰ খৰু বুলি আধা সোপা গিলিলা। ভাড়া ঘৰ কো পাৱাৰ্ড বাই অনমোল বাটাৰ বেগ, অতিৰিক্ত মাখনেৰে ভৰপূৰ।
গডরেজ এক্সপার্ট রিচ ক্রিম আগবাইছে জিওনি এস সিক্স এস মাই এয়ারটেল ভ্যালু নিহার জেসমিন হকিন্স প্রেসার কুকার আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি আমুল দ্য টেস্ট অফ ইন্ডিয়া অটল অটো নেরোলেক সুরক্ষা ওয়াইল্ডস্টোন কোড আইডিয়া 4G অফিসার চয়েস ব্লু স্যালুট টমান তাহে হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি কতনো থাকে জানো পায় তাই বিহু বুলি শহুৰেকৰ ঘৰলৈ পাক এটা মাৰিব লাগিছিলে অৱশ্যে যিখনহে ঘৰ বিহুৱে হৈছে নে পূজাই হৈছে একো গমেই নাপায় মাজনী আচোন ভাতকেইটাত অকণ লাগি দেহি দেউতাৰ চাগে ভোকে লাগিব পায় আচ্ছা কালি ৰৈ যোৱা মাছ মাংস কি আছে দিয়া ফুল ডবাই দিওঁ কালিৰ মাছ মাংস একো নাই দেই মই একো আমাৰ কাৰণে ৰখাই নাই যিখিনি আছিল চবকে মই বিলাই দিলোঁ কেওঁত ব্ৰহ্মণী বৰাণী সকলোৱে নিছে আচ্ছা হেৰি আৰু বেছিভাগটো আমাৰ হাতীমুৰিয়াই নিছে পতিয়াকৰ বোলে পেটেই নভৰিলে আচ্ছা ইমান খাবলৈ শক্তি ক'ত পাই বাৰু আৰু তুমিও নহয় অলপমান থ'ব পাৰিলে হয় দিয়া মানে কেছ কি ৰাতি বনোৱা মাংস দিনত খালে এটা বেলেগ টেষ্ট পোৱা যায় হ'ব দিয়ক ভাত হ'লেই দেউতাৰ চাগে বৰ ভোক লাগিছে আৰু সোনকালে ভাত খাওক অলপ পিছৰ পৰা আকৌ দেউতাৰ ফৰমাইচ আৰম্ভ হ'বই নহয় ইটোহে বনোৱা সিটোহে বনোৱা পিঠা এখনকে দিয়া আৰা তুমি কিন্তু পিঠা তামাম বনাইছা দেই বৰ বঢ়িয়া লাগিছে এ খাই নালাগে পিঠা খাব নালাগে আপুনি বহুত খাইছে আলহী আহিলে দিবলৈ নাতিবই এ হ'ব দিয়া তুমিনো ক'ত বনাইছা হাতীমুৰিয়ানীহে বনাইছে তেওঁ বিচাৰিয়ে আজি সংক্ৰান্তিৰ দিনা মাছ মাংস ভাত ইত্যাদি বস্তুবিলাক নাহাই নহয় জলপান পিঠা পনা নাৰিকলৰ তিলৰ লাড়ু এইবিলাকে খাব লাগে কাঠ আলু খাব লাগে কাঠ আলু সেইটো আকৌ কি বস্তু কাঠ আলু নাজান কাঠ আলু খালে মানুহ অহা জনমত গাহৰি নহয় কাঠ আলু নাখালে কি অহা জনমত গাহৰি হৈ যায় নেকি গাহৰি মানে কি আৰু কাঠ আলুৱে আমাৰ এই বডি আৰু চেহেৰাটো ধুনীয়া কৰি ৰাখে ফাগুন চ'ত মাহত আমাৰ চিনবিলাক ড্ৰাই হৈ যায় নে এই ড্ৰাইনেছ কাঠ আলুৱে নোহোৱা হলে আণ্ডাৰষ্টেণ্ড থেংক ইউ লোৱা কেইবাৰ গলা হিচাপ পৰিছা নাই এঘাৰবাৰ তিনি ঘণ্টাত এঘাৰবাৰ বেয়া হোৱা নাই বাৰ তেৰ গৈ থাকা গৈ থাকা অহা যোৱা কৰি থাকা এনেকে জোকাই নলব নিজৰ মানুহজনীকো দেখিব নোৱাৰা হৈছে মই মৰিছো অহা যোৱা কৰি মোৰ মুখ লাগিল কালি কেওঁতে মই খাই থাকোঁতে যেনেকেহে চাই আছিলো মুখ লাগিবই পিঠা পনা সোপা বনাই থাকোঁতে তেজ কৰ খৰো বুলি আধা সোপা গিলিলা ৰাতি মোলৈ চকুৰে ইংগিত দি দি ইমান সোপামান মাংস গিলিলা মনত আছেনে ৰাতিপুৱা আকৌ কাকতি ঘৰৰ পৰা অনা মাছ মাংস কপা গিলিলা হেৰা পেথে নিজৰ মানুহজনীকো আপুনি চকু লগাই আছে অ আৰু আপুনি যে কৈছে গোটেইখিনি মাংস মই খালো কেলে আপোনালৈ থোৱা নাছিলো বাটিৰ তলত এপিচ মাংস আৰু দুখিলামান তেজপাত হেৰা যোৱা যোৱা গৈ থাকা আপুনিও যে আৰু নহয় যাওক সোনকালে ঔষধৰ ব্যৱস্থা কৰক মই মৰিছো এনেকে বৰ মজা পাইছে তুমি আয়ো হৰা এটা কাম কৰা হে দুখনমান ঘিলা পিঠা মাৰি দিয়া ঠিলা লাগি যাব বাপ বেকে এই মানুহজনী নহয় খাই খায়ে মৰিব যাওঁ দুটামান ঔষধ লৈ আনো নহ'লে আকৌ চেলাইন ল'ব লাগিব নহয় বিহু খাবলৈ আহি আছো ধুনীয়া জলপান এটাৰ সৈতে মাৰি দিম ক'ৰবাত চিট ভুলুকা খাই পৰিবি ক'ত যাওঁ মোৰ ঘৰত বিহু খাবলৈ যাওঁ হেৰ মোৰ ঘৰতে চুৰ কৰিবি আকৌ বিহুৰ শুভেচ্ছা জনাই মোৰ ঘৰতে বিহু খাবলৈ যাওঁ মই নিজকে ইমান টেগৰ বুলি ভাবো মইহে য'ত ত'ত ফচি যাওঁ কিমান কলো বৰা ঘৰত চুৰ কৰিবি নাই সিহঁতে বিহুৰ ঘাটটো মোৰ ঘৰতে মাৰিলে মই চাই ল'ম তাক
অফিচাৰ খুৰা, বিহু শুভেচ্ছা থাকিল, আশীৰ্বাদ এটা কৰক। বিহু খাবলৈ আহি আছো ধুনীয়া জলপান এটাৰ সৈতে। চুট মাৰি দিম, কৰবাত চিট ভুলোকে খাই পৰিবি। ক'ত যাও? মোৰ ঘৰত বিহু খাবলৈ যাওঁ। হেৰ, মোৰ ঘৰতে চুৰ কৰিবি? আকৌ বিহুৰ শুভেচ্ছা জনাই মোৰ ঘৰতে বিহু খাবলৈ যাওঁ? হা, হেৰ, কেওটক বুদ্ধুৰাম বুলি ভাবিছ? কিয় ভাবিম বুদ্ধুৰাম বুলি? চুৰ কোনে চুৰ কৰিলে আপোনাৰ ঘৰত? এই নাজানৰ ভাও ধৰিব নালাগে, তোক মই চিনি পাবলৈ বাকী আছে, একেশ্বৰে দাঁত থল থলকে পৰি যাব। অ খুৰা, মই ঘৰৰ সৰু ল'ৰা, বিহু দিনা তেনেকৈ গালি নাপাৰিবচোন। আৰু এটা কথা কওকচোন, আপুনি মই আপোনাৰ ঘৰলৈ কেতিয়াবা আহিছোনে? অ' সেইদিনাহে ইয়ালৈ আহিছোঁ, সেই হাতীমুৰিয়াতে যেনেকৈ দেখুৱাই গৈছে তেনেকৈ আহিছোঁ। আৰু মোৰ মিছা ক'লে কি হ'ব, দাদা পদূলি মুখতে ৰৈ থাকিম। আচ্ছা, তাৰমানে গোটেই কাৰবাৰটো হাতীমুৰিয়াই কৰিছে? তই সঁচাই কৈছোঁ? একদম আপোনাৰ শপত। এই মোৰ শপত খাব নালাগে, মই চাই আছোঁ। তাৰ পৰা মই জেওৰা জপনা চব বাহিৰ কৰিম। ৰহ, কেনে পালি হাতীমুৰিয়া? ফচাই দিলোঁ নহয় তোক, এতিয়া পাবি ৰহ মজা। হে, ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ। কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি। আৰু চাইকেল পিয়'ৰ আগৰবাতি।